হাই শিক্ষাৰ্থী বন্ধুসকল, আশা কৰিছোঁ তোমালোক সকলোৱে ভালে আছা। আজি তোমালোকৰ মাজলৈ লৈ আহিছোঁ MS পাৱাৰ পইণ্টৰ বিষয়ে। একচুৱেলি MS পাৱাৰ পইণ্টৰ কামনো কি বা ই প্ৰেক্টিকেল ফিল্ডত আমাক কেনেকুৱা ধৰণৰ সময়ত কামত আহে সেইটো বিষয়ে আমি এই ভিডিঅ'টোত আলোচনা কৰিম। যিকোনো বিজনেছ ফিল্ডত তোমাৰ প্ৰফেশ্যন হওক বা তুমি তৈয়াৰ কৰা প্ৰজেক্টৰ ওপৰত যি পইণ্ট অফ ভিউ, সেই পইণ্ট অফ ভিউ পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যনৰ সহায়ত আমি ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ অডিয়েঞ্চৰ আগত। উদাহৰণস্বৰূপে তোমালোকে দেখিছা চাগে বিভিন্ন চিনেমাবিলাকত যে এমপ্লয়ীয়ে ৱালত বা প্ৰজেকশ্যন স্ক্ৰীণত কেনেকৈ এটা প্ৰজেক্টৰ বিষয়ে প্ৰেজেণ্টেশ্যন দিয়ে বা অফিচ এটাত বিভিন্ন টপিকক লৈ বা বিভিন্ন বিষয়ক লৈ, ধৰা তুমি মাৰ্কেটিং লাইনতে যোৱা বা পাৰ্চেজৰ ক্ষেত্ৰতে হওক, বিভিন্ন টপিক ধৰি লোৱা, বিভিন্ন টপিকৰ ওপৰত কেনেকৈ তোমালোকে নিজৰ প্ৰজেক্টখিনি অফিচতে হওক বা সমজুৱা জেগাতে হওক কেনেকৈ তোমালোকে প্ৰেজেণ্টেশ্যন কৰিবা, সেইটোৱে হ'ল একচুৱেলি ক'ব গ'লে পাৱাৰ পইণ্ট বা পাৱাৰ পইণ্টৰ কাম। এতিয়া আমি এই ভিডিঅ'টোত এইটোৱে শিকিম যে এটা প্ৰেজেণ্টেশ্যন বনাবলৈ তাক প্ৰেজেণ্টেশ্যন শ্লাইড এখন কেনেকৈ ক্ৰিয়েট কৰিব পাৰি বা কি ধৰণে ডিজাইন কৰিব পাৰি, এনিমেশ্যন কেনেকৈ দিব পাৰি, এই সকলোখিনি কথা এই ভিডিঅ'টোত আমি আজি শিকিম। তো ব'লা তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো স্কিপ নকৰাকৈ চাবা আৰু ভিডিঅ'টোৰ শেষত যদি ভিডিঅ'টোৰ পৰা কিবা শিকিব পাৰিছা বা ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, নজনাখিনি কমেণ্ট বক্সত জনাবা। ব'লা তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। তো প্ৰথমে তোমালোকে কি কৰিব লাগিব, ইয়াতে চাৰ্চ বাৰত গ'লা, চাৰ্চ বাৰত গৈ মাইক্ৰ'ছফ্ট দেখিছা, ইয়াতে চাৰ্চ কৰিবা মাইক্ৰ'ছফ্ট অফিচ পাৱাৰ পইণ্ট 2007 বা কিছুমানৰ বেলেগ ভাৰ্চনো থাকিব পাৰে, তো একো কথা নাই, এইটো তোমালোকৰ কম্পিউটাৰত যিটো ইনষ্টল হৈছে সেইটোৱে শ্ব' কৰিব। তো ইয়াতে ক্লিক কৰিলা, ইয়াত ক্লিক কৰিলে ইয়াৰ ছাৰ্ফেচটো এনেকৈ ওলাব প্ৰেজেণ্টেশ্যনৰ বা MS পাৱাৰ পইণ্টৰ। তো এনেকৈ ওলোৱাৰ পিছত এই যে দেখিছা ইয়াতে দুটা টেক্সট বক্স আছে হা। এতিয়া তুমি তোমাৰ যিখিনি প্ৰজেক্ট বা যিটো প্ৰজেক্ট তোমাৰ সেইটো কি ধৰণে ডিজাইন কৰিবা, কেনেকৈ প্ৰেজেণ্টেশ্যন কৰিবা, সেইটো তোমাৰ নিজা কথা। ইয়াতে যেনেকৈ দুটা টেক্সট বক্স আছে, আমি ইয়াতে হিডিং লিখিব পাৰোঁ বা ইয়াতে আমি হিডিঙৰ এগেইনষ্টত থকা ডিটেইলছখিনি আমি ইয়াত লিখিব পাৰোঁ। সেই অনুযায়ী তুমি চোৱা ইয়াতে নিউ শ্লাইড বুলি এটা অপশ্যন আছে, নিউ শ্লাইডত গৈ ইয়াতে বিভিন্ন ধৰণৰ আছে। ইয়াত দেখিছা ইয়াতে দুটা কলম, এইটো যদি আমি ক্লিক কৰি দিওঁ, এইটো ক্লিক কৰি দিলে ইয়াতে দেখিছা হিডিং এটাৰ তলত আমি দুটা কলমত আমি নিজৰ যিখিনি আমি ইয়াতে প্ৰেজেণ্টেশ্যনত দেখুৱাম বা প্ৰেজেণ্টেশ্যন কৰিম, আমি তাৰ যিখিনি মেটাৰ আমি দুটা কলমত দেখাব পাৰোঁ আৰু হিডিংটো ইয়াত দিব পাৰোঁ। এনেকৈ বিভিন্ন ধৰণৰ ইয়াতে তোমাক টেমপ্লেট দিয়া আছে, তুমি যেনেকৈ লোৱা। গতিকে আমি নৰ্মেলি তোমাক মই দেখাই দিওঁ ক'ত আছে, সেইটোহে মই তোমালোকক দেখাই দিছোঁ, কিন্তু আমি নৰ্মেল শ্লাইডৰ পৰাই যাওঁ, তাৰপিছত তোমালোকে কৰি যোৱাৰ পিছত নিজে নিজে শিকি যাবা। তো আমি এইকেইটা তোমাক দেখাইছিলোঁ, তো নিজে নিজে ক্ৰিয়েট হৈ গ'ল। তো আমি এইকেইটা ডিলিট কৰি দিওঁ। ডিলিট কৰিবৰ কাৰণে ইয়াতে ৰাইট ক্লিক কৰিলা, ইয়াতে ডিলিট শ্লাইড, আকৌ ৰাইট ক্লিক কৰিলা, ডিলিট শ্লাইড, ডিলিট শ্লাইড, ঠিক আছে। তো মই এইখন শ্লাইডত তোমালোকক দেখুৱাবৰ কাৰণে এটা কম্পিউটাৰ ফাণ্ডামেণ্টেলছৰ ওপৰত এটা টপিক মই অলৰেডি আগতে ৰাখি থৈছোঁ। তো মই এতিয়া সেই কম্পিউটাৰ ফাণ্ডামেণ্টেলছৰ ওপৰত যিখিনি টপিক ৰাখিছোঁ তাৰ ওপৰতে আমি প্ৰেজেণ্টেশ্যনটো বনাই তোমালোকক দেখুৱাম। ফাৰ্ষ্টিং আমি ইয়াৰ পৰা আৰম্ভ কৰোঁ। কম্পিউটাৰ ফাণ্ডামেণ্টেলছটো আনিলোঁ, আনি ইয়াতে আমি হিডিঙত দি দিলোঁ কম্পিউটাৰ ফাণ্ডামেণ্টেলছ। এইটো তুমি হিডিং হিচাপে কালাৰটো চেঞ্জ কৰি দিয়া, তেতিয়া অডিয়েঞ্চক বুজাবলৈ তোমালোকৰ অলপ সহজ হ'ব বা অডিয়েঞ্চো বুজি পাব। এইটো ৰেড কৰিলোঁ, এইটো অকণমান উঠাই লোৱা, এই বাৰটোত ধৰি ক্লিক কৰিবা। নেক্সট আমি এতিয়া কম্পিউটাৰ ফাণ্ডামেণ্টেলছৰ যিখিনি ডিটেইলছ সেইখিনি আনিম ইয়াৰ পৰা, এইখিনি ৰাইট ক্লিক কৰি কপি কৰিলা, ইয়াতে পেষ্ট কৰি দিলা, Ctrl+V পেষ্ট কৰি ইয়াতে তুমি এইটো ব্লেক কালাৰ কৰি দিয়া, ব্লেক কালাৰ কৰিলা আৰু
এইকেইটা অপশ্যন যে দেখিছা তোমালোকে এইকেইটা অপশ্যনটো হ'ল তোমাৰ ৰাইট এলাইনমেণ্ট লেফ্ট এলাইনমেণ্ট আৰু জাষ্টিফাই এই তিনিটা আছে আমি এতিয়া বৰ্তমান লেফ্ট এলাইনমেণ্ট কৰি লৈ ইয়াক তুমি জেগাটো ঠিক কৰি লোৱা কিমানলৈ ইয়াক স্পেচটো দিবা আৰু কিমান ডাঙৰ কৰিবা ফন্ট সাইজ গোটেইখিনি চাই লোৱা যেতিয়া ঠিকে থাকে সব ঠিকে থকাৰ পিছত ইয়াক দেখিব ধুনীয়া হোৱাৰ কাৰণে এক জাষ্টিফাই কৰি দিবা তো জাষ্টিফাই ওকে নেক্সট আমি নেক্সট স্লাইডত যাবৰ কাৰণে আমি কি কৰিম ইয়াতে ৰাইট ক্লিক কৰিলো ৰাইট ক্লিক কৰি ডুপ্লিকেট স্লাইড এখন বনাই ললো ওকে ডুপ্লিকেট স্লাইড বনাই আমাৰ এটা নেক্সট কি আছে নেক্সট পইণ্টটো হ'ল হোৱাট ইজ কম্পিউটাৰটো আনি ললা আগৰ দৰে সেম থিং কপি কৰিলা কপি নেক্সট ইয়াতে দি দিলা কেটো ৰেড কৰি লোৱা আগৰ দৰে to red আৰু ইয়াৰ যেটো ডিটেইলছ এখিনি আনি লোৱা তো ৰাইট ক্লিক কৰি কপি এটো পেস্ট কৰি দিলা সেম থিং এটো সেন্টাৰ এলাইনমেন্ট হৈ আছে আমাৰ তো দেখিছা দু সেন্টাৰ এলাইনমেন্ট হৈ আছে আমি ইয়াকে জাষ্টিফাই কৰিম হা জাষ্টিফাই ইয়াতে ক্লিক কৰিলো ইয়াতে কালাৰটো চেঞ্জ কৰি দিয়া ব্ল্যাক ওকে এটো হৈ গল আকৌ আমি আগৰ ধৰণে ইয়াতে ৰাইট ক্লিক কৰিলো নেক্সট স্লাইড আনিবৰ কাৰণে আমি এটো ডুপ্লিকেট স্লাইড দেখিছা এটো তো ডুপ্লিকেট স্লাইডত ক্লিক কৰিলো ওকে ডুপ্লিকেট স্লাইড হৈ গল এতিয়া আমি ইয়াতে নেক্সট টপিকটো কি আছে আমাৰ কম্পোনেন্টস অফ কম্পিউটাৰ এটো লৈ ললা কন্ট্ৰোল সি বা কপি কন্ট্ৰোল সি আমি এটো হেডিংত যাব লাগিব কন্ট্ৰোল পি হেডিং কৰিলো আমি হেডিং টু সেম থিং আগৰ দৰে কালাৰটো চেঞ্জ কৰি দিয়া ৰেড কালাৰ আৰু ইয়াৰ ডিটেইলছটো আনিবলৈ আমি ইয়াতে গলো এখিনি সিলেক্ট কৰি ললা এটো কপি এটো পেস্ট কন্ট্ৰোল ভি এটো ব্ল্যাক কৰি লোৱা ওকে ব্ল্যাক কৰি লৈ লেফ্ট এলাইনমেন্ট কৰি দিয়া লেফ্ট এলাইনমেন্ট কৰি আর সাইজটো 13 আছে দেখিছা না 13 এটো আমি এখন বঢ়াই দিও 16 মান কৰি দিও ওকে এই টেক্সট বক্সটো ইয়ালৈকে টানি দিয়া ওকে আৰু এইকেইটা যে পইণ্ট আছে এটো হল কম্পোনেন্টস অফ কম্পিউটাৰতে হেডিং তাৰে তলত হাৰ্ডওয়্যাৰ সিপিইউ এই যিখিনি ষ্টৰেজ ডিভাইস এই লাইনটো আছে এটো হল আমাৰ সাব হেডিং আৰু ইয়াৰ তলতে এটা বুলেট পইণ্ট আছে ইনপুট ডিভাইস আউটপুট ডিভাইস তো এই বুলেট পইণ্টত বুলেট লগাবলৈ কি কৰিব লাগিব এটা সিলেক্ট কৰি ললা সিলেক্ট কৰি লৈ তোমালোকে ইয়াতে বুলেট পইণ্ট আছে দেখিছা তো বুলেটত গৈ তোমালোকে ইয়াৰে যিকোনো বুলেট এটা সিলেক্ট কৰিলা সাপোজ এইটো দিম দেখিছা এইটো বুলেটটো নিজে লৈ ললা এনেকৈ বুলেট পইণ্ট দিব পাৰি বা এইটো নেদি তোমালোকে বেলেগ যদি দিব বিচাৰে বেলেগো দিব পাৰিবা ইয়াতে 1 2 3 আছে 1 2 3 ABCD আছে ইয়াতে আমি বেলেগ বুলেট পইণ্ট এটা দেখাই দিলো বাৰু বুলেট পইণ্ট ওকে নেক্সট আৰু এখন স্লাইড আমি লৈ লও সেম থিং আগৰ দৰে ডুপ্লিকেট স্লাইড ওকে এখন আহিলে আমাৰ নেক্সট টপিকটো কি আছিল নেক্সট পইণ্টটো ডাটা ৰিপ্ৰেজেন্টেশন এটো কপি কৰিলা কন্ট্ৰোল সি কপি কৰি ইয়াতে পেস্ট কৰি দিয়া তোমালোকে কন্ট্ৰোল ভি ওকে এটো ৰেড কৰি লোৱা আগৰ দৰে তো ৰেড কৰি ললা আৰু ইয়াৰ ডিটেইলছটো ইয়াৰ পৰা লৈ লোৱা কন্ট্ৰোল সি আৰু এটো কন্ট্ৰোল ভি কৰিলা এটো আগৰ দৰে ব্ল্যাক কালাৰ কৰি লোৱা আৰু লেফ্ট এলাইনমেন্ট কৰি দিয়া এটো আৰু ইয়াতে বুলেট দি দিয়া তা দেখিব ধুনীয়া হোৱাকে তো দি দিলা ওকে তো এখিনি হৈ গল আমি ইয়াতে চাৰিখন স্লাইড ক্ৰিয়েট হল 1 2 3 4 এতিয়া আমি ইয়াৰ এতিয়াটো একদম মানে ডিজাইন আমি একো কৰাই নাই পুৰা হোৱাইট দেখিছে তো এটা ভাল নালাগিব এটা ডিজাইনৰ কাৰণে তোমালোকে ইয়াতে ডিজাইন অপচনটো দেখিছা তো ডিজাইনত ক্লিক কৰিলা ডিজাইনত ক্লিক কৰিলে ইয়াতে কিছুমান টেমপ্লেটস বনোৱা আছে তোমালোকে তাত ওচৰত লৈ গলে ইয়াত শো কৰিবই ইয়াৰে যেটো টেমপ্লেট তোমালোকক ভাল লাগে হেতু টেমপ্লেট এপ্লাই কৰি দিলে হ'ল এপ্লাই মিন্স ক্লিক কৰি দিলে হি নিজে লৈ ল'ব সাপোজ আমি এটো লৈ ললো ওকে এটো লৈ ললো এটো লৈ লৈ আমি এই জায়গাখানি
আমাৰ ডিজাইনখিনি মেক্সিমাম এইফালে আছে তো আখৰখিনি ভিজিবল নহ'ব তাৰ কাৰণে আমি এইটো অকণমান ইফাল কৰিব লাগিব আমি এইখিনি কৰি লওঁ দেখিব ধুনীয়া হ'ব টেক্সটটো ঠিক তেনেধৰণে আনি লোৱা এইফালে ওকে আৰু ইয়াৰ মাজতে যদি কিবা কম্পিউটাৰ ৰিলেটেড কিবা ফটো ইনচাৰ্ট কৰিব খোজা তেতিয়াও পাৰিবা তাৰ কাৰণে ইনচাৰ্টত যাব লাগিব পিকচাৰ সাপোজ মই ডেস্কটপৰ এখন ফটো ৰাখিছোঁ তোমাৰ লগত দেখাবৰ কাৰণে কম্পিউটাৰ ৰিলেটেড এইটো ধৰা ইনচাৰ্ট কৰিলা ইয়াতে ইনচাৰ্ট কৰি দিয়া ফটোখন ওকে ইনচাৰ্ট কৰি দি ইয়াক তুমি বৰ্ডাৰ দিব পাৰা ইয়াতে ইফেক্ট আছে কিছুমান পিকচাৰ ইফেক্ট যেনেকৈ ভাল লাগে সাপোজ এইটোৱে দি দিলোঁ মই ইয়াত দি দিব পাৰা আৰু পিকচাৰৰ বৰ্ডাৰ যদি দিব লাগে ইয়াতে যাব পাৰা ইয়াতে গৈ যিকোনো এটা কালাৰ ক্লিক কৰি দিয়া সাপোজ এইটোৱে দিলোঁ আৰু টেক্সটটো অকণমান নামাই আনা ওকে এইটো অকণমান উঠাই দিয়া এইটো নিজৰ ক্ৰিয়েটিভিটিৰ ওপৰত যেনেকৈ হয় মই খালি পইণ্টকেইটা দেখাই দিছোঁ তোমালোকক এইটো হৈ গ'ল নেক্সট স্লাইডত আহিলোঁ এইখনো আমি সেটিং কৰি লওঁ এইখনো আমি জেগা অনুযায়ী ইয়াক প্লেচিং কৰি দিম টেক্সটটো এনেকৈ লৈ লোৱা ওকে নেক্সট আহিলে এইটো তেনেকৈ নিজৰ সুবিধা অনুযায়ী কৰি লোৱা ওকে নিজৰ সুবিধা অনুযায়ী কৰিলে এইখন লোৱা চেম থিং আগৰ দৰে এইখনো কৰি ল'লা ওকে তো আমাৰ এই 4খন স্লাইড হৈ গ'ল এতিয়া নেক্সট আহিলে আমি ইয়াতে এনিমেশ্যন দিব পাৰোঁ এনিমেশ্যন তাৰ কাৰণে তোমালোকে এনিমেশ্যনত যাব লাগিব এইটো দেখিছা এনিমেশ্যনত ক্লিক কৰিলা এনিমেশ্যন মানে কেনেকুৱা মই দেখাই দিছোঁ সাপোজ এইখন স্লাইড ইয়াতে স্লাইড তোমালোকে সিলেক্ট কৰি ল'ব পাৰা সাপোজ এইখন স্লাইডত আমি এনিমেট কৰিম এনিমেট কৰিবলৈ চাবা এইটো ক্লিক কৰিলোঁ যেতিয়া ভিউ হ'ব বা ই স্লাইড শ্ব' হ'ব তেতিয়া সি এনেকৈ দেখাব য'ত ক্লিক কৰা যেনেকুৱা লাগে তোমাক সাপোজ মই এনেকুৱাই দিলোঁ এইখনত মই এনেকৈ দিলোঁ এইখনত মই এইটো ডিজাইন দিলোঁ আৰু ইয়াতে যিখনত যি ডিজাইন দিয়া সেইটো ক্লিক কৰি ল'লে হ'ল সাপোজ এইখনত মই এইটো দিলোঁ ওকে যদি এতিয়া আমি ইয়াক স্লাইড শ্ব' কৰি চাব বিচাৰোঁ তেতিয়াহ'লে তুমি দেখিবা ইয়াতে কৰ্নাৰত দেখিবা এইটো স্লাইড শ্ব' অপশ্যন আছে তুমি ইয়াতে ক্লিক কৰিব লাগিব ইয়াতে ক্লিক কৰি তুমি কীবৰ্ডৰ যে ৰাইট এৰো লেফ্ট এৰো টপ এৰো বটম এৰো আছে নহয় 4টা তাৰে তুমি ৰাইট এৰোটো প্ৰেছ কৰা তুমি ৰাইট এৰোটো প্ৰেছ কৰিলে তুমি নেক্সট স্লাইড য'ত যাব পাৰিবা য'ত যি তোমালোকে এনিমেশ্যন দিছিলা সেই ধৰণে ইয়াত শ্ব' হৈ আছে ওকে আজি ভিডিঅ'টোত এইখিনিয়ে আছিলে আশা কৰিছোঁ ভিডিঅ'টো চাই ভালেই লাগিছে নেক্সট ভিডিঅ'ত আকৌ লগ পাম ধন্যবাদ